নমস্কাৰ, মোৰ অংকিতা ৰেখা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান মাছৰাজি সূতাৰ টেবৰ মেখেলা চাদৰ লৈ আনিছোঁ। নিশ্চয় আপোনালোকৰ মন পচন্দৰ হ'ব বা ভালে লাগিব। যদি ভাল লাগে অৰ্ডাৰো কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে। প্ৰথমতে চাব, মই এইযোৰ দেখাইছোঁ, খুব ধুনীয়া এটা কালাৰ কম্বিনেশ্যন মিলা কাপোৰযোৰ বনাই দিয়া হৈছে। সেউজীয়া, ক'লা, ৰঙা, বগা আৰু চাৰ্ফ ৰং এইকেইটা ৰঙেৰে খুব ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে। নিশ্চয় কাপোৰযোৰ ভালে লাগিব, যদি ভাল লাগে তেনেহ'লে ল'ব পাৰিব। আৰু চাব, মই দেখাই দিছোঁ, ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, আচলত এনেকুৱা ধৰণৰ কালাৰবোৰ দিয়া হৈছে। আৰু যদি এই কাপোৰযোৰ ভাল লাগে তেনেহ'লে ল'ব পাৰিব। আৰু এই কাপোৰযোৰ মানে মই প্ৰাইচটোও জনাই দিম গোটেইকেইযোৰ কাপোৰৰে, সেয়েহে ভিডিঅ'টো অকণো স্কিপ নকৰে আকৌ গোটেইখিনি চাব। ইয়াৰ আহল বহল ডাঙৰ দীঘল মই গোটেইখিনি আপোনাক ভালদৰে জনাই দিম। আৰু এই কাপোৰযোৰ আজি ল'ব পাৰিব মাত্ৰ 900 টকাত। দামটোৰ লগত মিলিলে তেনেহ'লে পলম নকৰিব। একেবাৰে ঘন ঘন কৰা বেলেগ ধৰণৰ ডিজাইন ব্যৱহাৰ কৰি কাপোৰযোৰ বনাই দিয়া হৈছে। এইখন চাব, ইয়াৰ মেখেলাখনো আহল বহল ডাঙৰ দীঘল আছে। ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। নেক্সট মই আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, এয়া চাব। এইযোৰ চাব পাতল সেউজীয়া ৰঙৰ, বাকৰি পাত ৰঙৰ খুব ধুনীয়া মেখেলা চাদৰ। আৰু এই মেখেলা চাদৰযোৰ আজি অফাৰ প্ৰাইচত ল'ব পাৰিব মাত্ৰ 900 টকাত। দামটোৰ লগত মিলিলে পলম নকৰিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। ভিডিঅ'ত ভালদৰে কালাৰটো অহা নাই, দৰ্জনে বহুত বেছি ধুনীয়া হয়। ক'লা আৰু ৰঙা ৰঙটো গোটেইখিনি দিয়া হৈছে। মোৰ ঘৰ ৰঙীয়াত। বৰ্তমান আপোনালোকে কেছ অন ডেলিভাৰী ল'বলৈ গ'লে নলবাৰী আৰু ৰঙীয়াৰ পৰাই ল'ব পাৰিব। ইয়াতকৈ যদি দূৰৰ হয় তেনেহ'লে কুৰিয়াৰ ব্লুডাৰ্টৰ জৰিয়তে পঠাব পাৰিম। কুৰিয়াৰ চাৰ্জ 100 টকাটো এক্সট্ৰা হ'ব। এয়া চাব, এইখন হৈছে ইয়াৰ মেখেলাখন। মেখেলাখন আহল বহল ডাঙৰ দীঘল হয়। ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে পলম নকৰি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আহোঁতে কাকণটিটো বজাই থ'ব যাতে মই ভিডিঅ' এনে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইচত মেখেলা চাদৰবোৰ লৈ আনো আপোনালোকৰ মাজলৈ। সেই অফাৰ প্ৰাইচত পাবৰ বাবে চেনেলটো পলম নকৰি এতিয়াই ছাবস্ক্ৰাইব কৰি থ'ব। নেক্সট এই চাব, চাদৰখন মই দেখাই আছোঁ, চাফ ৰংটোৰে খুব ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে। ৰঙা ৰঙৰ পাৰি হয়, ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, বহুত বেছি মৰম লগা এযোৰ হাতে বোৱা মেখেলা চাদৰ। আৰু এই মেখেলা চাদৰযোৰ আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে আপোনালোকে ল'ব পাৰিব মাত্ৰ 850 টকাত। দামটোৰ লগত মিলিলে পলম নকৰিব, সোনকালে বুকিং কৰি দিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। মোৰ এই অংকিতা ৰেখা চেনেলটোৰ জৰিয়তে কেৱল তাঁতশালত থলুৱা শিপিনীৰ দ্বাৰা হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। ইয়াত কোনো ধৰণৰ কিনা মেখেলা চাদৰ বা মেচিনত ইউজ হোৱা বুটা তেনেকুৱা নাপাব, কেৱল হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এইখন ইয়াৰ মেখেলাখনৰ আহল বহল ডাঙৰ দীঘল আছে। আৰু মই জনাওঁ যে আজিকালি বহুতে ফেচবুকত ফেক একাউণ্ট খুলি মানুহক ঠগাই আছে। তেনেকুৱা ঠগবাজিৰ প্ৰবঞ্চনাৰ বলি হ'ব লগা যাতে আপোনালোক নহয় এইটো চাই চিতিয়ে ল'ব। কাৰণ আজিকালি সকলোবিলাক অনলাইনে হয়, কিন্তু যাতে আপোনালোকে চাই চিতি লয়। এযোৰ মচুৰ ৰঙৰ খুব ধুনীয়া মেখেলা চাদৰ দেখাই আছোঁ, বহুত বেছি ধুনীয়া হয় এই মেখেলা চাদৰযোৰো। ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, ক'লা আৰু সেউজীয়া ৰঙটোৱে বুটাখিনি দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে। এইখন হৈছে ইয়াৰ চাদৰখন। নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ। এইখন চাব, ইয়াৰ মেখেলাখন হয়। মেখেলাখন আহল বহল ডাঙৰ দীঘল আছে। আজি মই আপোনালোকৰ ওচৰত একেযোৰে হাতে বোৱা মেখেলা চাদৰ লৈ আনিছিলোঁ আৰু দেখালোঁ ভালদৰে। যদিহে মন পচন্দ হৈছে অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে। নেক্সট মই আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, মাছৰাজি সূতাৰ
খুব বেশি ধুনীয়া হয় এই কাপোৰযোৰো। আপোনালোকে পলম নকৰি এতিয়া চেনেলটো ছাবস্ক্রাইব কৰি থব। এই কাপোৰযোৰ ছাইড পতিবে পাৰি, প্ৰয়োজন নাই, ছাইডলৈকে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে। এই কাপোৰযোৰৰ মাছৰাজি সূতাৰ হয়, বহুত বেছি ধুনীয়া হয়, একেবাৰে গৰম দিনত পিন্ধিবৰ কাৰণে আৰামদায়ক হয় মেখেলা চাদৰ কেইযোৰ। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 850 টকাত। নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ। মেখেলাখন আহল বহল ডাঙৰ দীঘল আছে, ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, ওপৰলৈকে বুটাখিনি দিয়া হৈছে, খুব বেছি ধুনীয়া হয়। আৰু আজিলৈ ইমানে, ধন্যবাদ।